হাই এভৰিৱান, সকলোকে স্বাগতম জনালোঁ নতুন এটা ভিডিঅ'ত। নেশ্যনেল টেলিভিজন শ্ব'ত শাৰ্ক টেংক নামৰ এটা প্ৰগ্ৰাম চলি আছে। भारत में 10 करोड़ ऐसे किसान हैं जो ट्रैक्टर्स भाड़े पे लाते हैं और उनकी कमाई का 60% से भी ज्यादा হয়তো এই বহুতে চায় আৰু বহুতে হয়তো নাচায়। ল'ৰা ছোৱালী এটা মাইণ্ডৰ এটা বিজনেছৰ প্ৰতি এটা পজিটিভ মাইণ্ড এটা লৈছে। বহুতে হয়তো এতিয়া নতুনকৈ ইকুইটি, শ্বেয়াৰ, পাৰ্চেণ্টেজ এনেকুৱা ধৰণৰ ব্যৱসায়ৰ ক্ষেত্ৰত কিছুমান শব্দ শুনা পাই আছে আৰু ব্যৱসায় কৰাৰ কাৰণে উৎসাহিত হৈ আছে যে মই নতুন এটা বিজনেছ আৰম্ভ কৰিম, মই কিমান ইকুইটি পাৰ্চেণ্ট দিম, পাৰ্টনাৰশ্বিপত কৰিম না প্ৰপাৰ্টাৰশ্বিপ কৰিম, প্ৰাইভেট লিমিটেড খুলিম। চ' এনেকুৱা বিভিন্ন ধৰণৰ লৈ এটা বিজনেছ আৰম্ভ কৰে আৰু বিজনেছটো আৰম্ভ কৰাৰ পিছতে যেতিয়া ফাৰ্ষ্ট ছেশ্যন আৰম্ভ হৈছিল শাৰ্ক টেংকৰ, এটা একদম বুম হৈ আছিল। আমাৰ গোটেই ইণ্ডিয়াতে মানে শাৰ্ক টেংক আৰম্ভ কৰাৰ পিছত কোম্পানী নতুন নতুন কিছুমান ষ্টাৰ্টআপ আৰম্ভ হৈ যোৱাৰ পিছত কিন্তু লাহে লাহে ফেইল সংখ্যাটো লাহে লাহে পাৰ্চেণ্টেজ বাঢ়ি আহিব ধৰিলে। এই ফেইল যে হৈ আছে আচলতে কিহৰ কাৰণে? মাজত কিবা গেপ আছে নেকি? হাৰ্ড ৰিয়েলিটি সেইটো বস্তু পাহৰি যায়। এতিয়া হাৰ্ড ৰিয়েলিটি কিছুমান কথা কৈছোঁ। বিজনেছ যেতিয়া আৰম্ভ এটা হয়, হয়তো তাতে কি থাকিব? এটা প্ৰডাক্ট থাকিব, এটা নিশ্চয় ছাৰ্ভিচ থাকিব, ঠিক আছে? প্ৰডাক্ট আৰু ছাৰ্ভিচ এই দুটাক লৈ হয়তো এটা বিজনেছ ষ্টাব্লিছ। প্ৰডাক্ট মানে কি হয় যে আমি কওঁ যে বিউজৰ কোম্পানী যদি চাওঁ আমি তাতে কি থাকে? চশমাইটো বিক্ৰী কৰে, তাত বেলেগটো নহয়। গাড়ী এখন বিক্ৰী কৰা বা এখন চশমা বিক্ৰী কৰা এইটো কি হয়? প্ৰত্যেকটো একো এটা প্ৰডাক্ট হয়। আৰু কিছুমানে কি হয় শাৰী.com ক্ষেত্ৰত তাত ছাৰ্ভিচ দিয়ে যে ল'ৰাই ছোৱালী, ছোৱালীয়ে ল'ৰা বিচাৰি পাব পাৰে। অৰ্থাৎ সেই যে আমাৰ আগৰ দিনত যে এজন মানুহ থাকে দৰা বা কইনাক ঠিক কৰি দিয়াৰ কাৰণে এজন মানুহ, সেই কামটো শাৰী.com আনিছিলে। অৰ্থাৎ সেই বিজনেছটো কিহৰ ওপৰত চলি আছে? এটা প্ৰডাক্ট আৰু ছাৰ্ভিচৰ ওপৰত। এতিয়া নতুন যিবিলাক ষ্টাৰ্টআপ আৰম্ভ কৰে, সেই নতুন ষ্টাৰ্টআপ আৰম্ভ কৰা যিবিলাক নতুন ল'ৰা ছোৱালী সেইবিলাকে আচলতে নিজৰ প্ৰডাক্ট আৰু ছাৰ্ভিচৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে। মানুহক দেখাবৰ কাৰণে, শ্ব' আপৰ কাৰণে বা এডভাৰটাইজিঙৰ কাৰণে সেই কামটো ষ্টাৰ্ট কৰে। প্ৰথম কথাটো হৈছে মাৰ্কেটত সেই একেটা প্ৰডাক্টৰে ডিমাণ্ড আছেনে নাই বা সেই ছাৰ্ভিচটো আচলতে ডিমাণ্ড আছেনে নাই তাৰ ওপৰত আমি লক্ষ্য ৰাখি এই বস্তুটো লক্ষ্য নৰখাৰ কাৰণে এটা প্ৰডাক্টৰ কি হয়? ফেইল হয়, মাৰ্কেট ফেইল হয়। আমি সেই প্ৰডাক্টটোক গুৰুত্ব দিব লাগে। এতিয়া আমি দেখা পাওঁ, যদি উদাহৰণ হিচাপে চাওঁ, এই যে পুচকাৱালা দোকানত থাকে বা বজাৰত থাকে, এই পুচকাৱালাই কিছুমানে বহুতে ব্ৰেণ্ডিং কৰি চেল কৰি আছে আৰু একেটা পুচকাৱালাই কি হয়? ৰাস্তাৰ ফুটপাথত বিক্ৰী কৰি আছে। প্ৰফিট মাৰ্জিন যদি চাওঁ দুয়োটাৰ ক্ষেত্ৰতে পাই কি হয়? অকণমান পাৰ্থক্য থাকে। কাৰণ যেতিয়া পুচকাৱালা ব্ৰেণ্ডিং হিচাপত তাত যাব, তাত হাইজেনিক প্ৰডাক্ট পাব আৰু হাইজেনিক প্ৰডাক্ট পোৱাৰ পিছত তাৰ লগতে পুচকাই নহয়, তাত হয়তো অন্য এটা প্ৰডাক্ট আমি তাত আৰু এটা চেল কৰিব পাৰে। এইটো আপচেলিঙৰ ওপৰত গুৰুত্ব দিব পাৰে। কিন্তু একেটাই যেতিয়া ফুটপাথত বিক্ৰী কৰে তাতো কিন্তু 100% প্ৰফিট থাকে। পুচকাৱালাৰ ক্ষেত্ৰত কথাটো কৈছোঁ মই। কিন্তু তাত হাইজেনিক নোহোৱাৰ কাৰণে তাত কিন্তু কেতিয়াবা কি হয়? কাষ্টমাৰ কিন্তু কম হয়, ঠিক আছে? চ' এনেকুৱা কিছুমান আমি ডিফাৰেঞ্চ দেখা পাওঁ যদি প্ৰডাক্টৰ ক্ষেত্ৰত চাওঁ। গতিকে যিবিলাক নতুনকৈ ল'ৰা ছোৱালীয়ে নতুন এটা বিজনেছ ষ্টাৰ্টআপ আৰম্ভ কৰে, তেতিয়া কিছুমান কথা গুৰুত্ব ৰাখিব লাগে। নিজৰ প্ৰডাক্ট আৰু ছাৰ্ভিচক একদম ভালদৰে মজবুতভাৱে বিজনেছটো ষ্টাৰ্ট কৰিব লাগে আৰু নিজে গ্ৰাউণ্ডত যায় কাম কৰাৰ ক্ষমতা থাকিব লাগে। এনেকুৱা নহয় যে মই অমুকৰ পৰা ফাণ্ডিং উঠাইছোঁ। ফাণ্ডিং মানে বেলেগ একো নহয়, বেলেগৰ পৰা পইচা লোৱা আৰু সেই বেলেগৰ পইচাটোক লৈ যিমান পাৰ্চেণ্ট কোম্পানী গ্ৰ'থ হ'ব, যিমান পাৰ্চেণ্ট গ্ৰ'থ হয় তাৰ ওপৰত তাক ৰিটাৰ্ণ দিয়া। যিজন মানুহে তোমাৰ পৰা পইচা লৈ আছে সেই মানুহজনে নিশ্চয় বিচাৰিব যে মোৰ পইচাটো ডাবুল হওক, অৰ্থাৎ ডাবুল কৰি দিয়া। চ' এনেকুৱা ধৰণৰ ফাণ্ডিং যেতিয়া উঠোৱা, তেতিয়াহ'লে এটা বস্তু নিজৰ মাইণ্ডত ৰাখিবা যে মই যিটো প্ৰডাক্ট আছোঁ তাৰ ওপৰত মোৰ 100% বিলিভ আছে, ঠিক আছে? চ' যেতিয়া বিলিভ থাকিব, প্ৰডাক্টটো যেতিয়া মাৰ্কেটত চলিব, নিশ্চয় ছাকচেছ হ'ব। আৰু এনেকুৱা মাইণ্ডত ৰাখিব নালাগে যে মই যাব নোৱাৰোঁ মাৰ্কেটত, মোৰ বেলেগ মানুহে যাব, তেনেকুৱা নহয়। নিজে যদি CEO হিচাপত তুমি ভাবিছা, তেতিয়াহ'লে প্ৰত্যেকটো কাম কৰা তোমাৰ ক্ষমতা থকাটো উচিত। আৰু শাৰ্ক টেংকত সেইবোৰ কথাখিনি তোমাক নক'ব। শাৰ্ক টেংক যেতিয়া চাই উঠিব, আমি মটিভেটেড হৈ থাকোঁ যে মই এতিয়া বিজনেছ কৰিম। বিজনেছ কৰাটো ভাল আৰু অসমত মই বিশেষকৈ বিচাৰোঁ যে ল'ৰা ছোৱালীখিনিয়ে অকণমান নিজৰ স্কিলটো গুৰুত্ব দি যদি প্ৰথম অৱস্থাত অকণমান যদি কাম কৰি লয়, যে কোম্পানীয়ে তাতে কাম কৰি যদি লয়, স্কিলটোক নিজৰ পলিচ কৰি লয়, যে মাৰ্কেটত কিনো ডিমাণ্ড তেতিয়া গম পাই লয়, তেতিয়া যদি বিজনেছত চায় তেতিয়া বেছি ছাকচেছ হয়। যেতিয়াই প্ৰথমতে শিকি ল'ল, নেক্সট দিনৰ পৰা বিজনেছ মই কৈছোঁ 100% ফেইল হ'ব। 100% ফেইল হ'ব এইকাৰণে কাৰণ তাত মাৰ্কেটৰ নলেজ নাই। ভাবি থাকোঁ যে আমি যিটো মাইণ্ডত ভাবি থাকোঁ যে এইটো গ'লে মাৰ্কেটত ফালি দিম, নহয় তেনেকুৱা, একদমেই নহয়। তুমি আগতে মাৰ্কেটত জানিবৰ কাৰণে বেলেগৰ আণ্ডাৰত কাম কৰা, নিজৰ স্কিলটো পলিচ কৰা, তাৰপিছত তুমি সেই একেটা স্কিলকে লৈ তুমি মাৰ্কেটত নামি যোৱা যে মই এতিয়া বিজনেছ কৰিব পাৰিম। চ' এইটো হৈছে বিশেষকৈ হাৰ্ছ ৰিয়েলিটি যে আমি শাৰ্ক টেংক চাই মটিভেট হোৱাটো উচিত, আমি বিজনেছ কৰাটোও উচিত। কিন্তু তাৰ আগতে এনেকুৱা নহয় যে আমি জব একেবাৰে নকৰিম, আমি বেলেগৰ আণ্ডাৰত একেবাৰে কাম নকৰিম, তেনেকুৱাও নহয়। আমি কাম কৰি উঠি যেতিয়া মাৰ্কেট আমি ভালদৰে গম পাম, প্ৰডাক্টৰ ডিমাণ্ডটো গম পাম, তেতিয়া আমি পিয়ুষ বঞ্চল হ'ম। তেতিয়া আমি এই মামা আৰ্থৰ মালিকৰ দৰে, গাজেলৰ দৰে আমি বিজনেছ ষ্টাৰ্ট কৰিব পাৰিম। প্ৰত্যেকৰে ড্ৰিম তেনেকৈ থকাটোৱেই উচিত যে আমি 1000 crore 1000 crore টকাৰ বিজনেছ কৰাৰ মাইণ্ডতটো ৰাখিবই লাগিব। কিন্তু এই যে ষ্টাৰ্টিং যে 10,000 টকাৰ পৰা 15,000 টকাৰ পৰা বিজনেছ এটা ষ্টাৰ্ট হয়,
তাৰ পৰা বেছি আমি গুৰুত্ব দিয়াটো উচিত কাৰণ মাৰ্কেটত যেতিয়া চাবা তুমি পুৰা লাখ বা কৰোৰ টকা লৈ যাব নালাগে তাত প্ৰথমে মাৰ্কেটত যাব লাগে আৰু ডিমাণ্ডটো চাব লাগে প্ৰডাক্টৰ ওপৰত বিশেষকৈ আজি মই ভিডিঅ'টো বনাইছিলোঁ সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে যিবিলাকে খালি মটিভেট হয় শাৰ্ক টেংক চাই আৰু এতিয়া মানে এটা যোৱাৰ আনিয়ে কিন্তু পিছত ফেইলড হয় আৰু পিছত ভাবে কি মোৰ দ্বাৰা নহ'ব সেইবিলাকৰ কাৰণে মই উৎসাহ কৰাৰ কাৰণেহে আচলতে আজিৰ এই ভিডিঅ'টো বনাইছোঁ পিছত আৰু অকণমান ডিটেইল ইন ডেপথ আমি কথা পাতিম বিশেষকৈ এই শাৰ্ক টেংকৰ ওপৰতে আমাৰ অসমৰ প্ৰভাৱ কি বিশেষকৈ মই অসমীয়াত এনেকুৱা ধৰণৰ ভিডিঅ' বনাই আছোঁ হিন্দীত হয়তো বা ইংলিছত হয়তো এনেকুৱা ধৰণৰ আপোনালোকে কুল কিছুমান ভিডিঅ' পডকাষ্ট এটা মাইক লৈ সন্মুখত বিভিন্ন ধৰণৰ এনেকুৱা ভিডিঅ' আপোনালোকে শুনা পায় কিন্তু আমাৰ অসমীয়াত মই ভাবোঁ এনেকুৱা কিছুমান ৰিয়েলিটিৰ ওপৰত কথা পতা চেনেল অলপ কম আছে মই ভাবোঁ যিবিলাকে চাই আছা তোমালোকে যদি নিশ্চয় মোৰ ভিডিঅ'টো চাই আছা তেতিয়াহ'লে চেনেলটো আমাৰ লাইক শ্বেয়াৰ যাতে ছাবস্ক্ৰাইব অন্ততঃ কৰিবলৈ নাপাহৰা তেতিয়াহ'লে অন্ততঃ মই নিশ্চয় ছাপোৰ্ট পাম আৰু এনেকুৱা ধৰণৰ টপিকৰ ওপৰত যাতে ভিডিঅ' পৰা অকণ সাহস পাওঁ আপোনালোকৰ ছাপোৰ্ট কৰিবলৈ নিশ্চয় মোৰ সুবিধা হ'ব তো নেক্সট এটা ভিডিঅ'ত নতুন এটা টপিকত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় থেংক ইউ নমস্কাৰ